गाने की आने की खाने खुदार खुपाने खुपाने দর্শক জানিবলৈ মন গৈ আছে নহয় আজিনো আমাৰ এই খণ্ডটিৰ অতিথি কোন অধৈর্য নহব মই কৈ আছো কাৰণ মই পাৰ্ট হয় আপোনালোকক দি থাকিম মিউজিকেল থেৰাপি গানে গিয়ানে ছিজনটোৰ জৰিয়তে মিছা কৈছো নাই কোৱা ময়ো জানো গতিকে আহক আজিৰ আমাৰ অতিথিৰ লগত চিনাকি হওঁ আজিৰ আমাৰ অতিথিগৰাকী হৈছে জয়ানগৰ চাৰিআলিৰ মন স্মৃতি কলিতা মন স্মৃতি কলিতা কিন্তু অকল এগৰাকী গায়িকাই নহয় বহু প্ৰতিভাৰ অধিকাৰী নকওঁ দিয়ক মইনো কিয় কওঁ মন স্মৃতিৰ মুখেৰে শুনো ৱেলকাম মিছ মন স্মৃতি কলিতা মই আকৌ মন স্মৃতি কলিতা ইমান ডাঙৰ নামটো বহুত ডাঙৰ ছোৱালী এজনী বুলি ভাবিছিলো আৰে কণমানি ছোৱালী এজনী আচ্ছা মন স্মৃতি কোৱা এই মঞ্চখন লৈ আহি তোমাৰ কেনেকুৱা লাগিছে হয় খুব ভাল লাগিছে মই সকলোকে ধন্যবাদ জনাইছো মোক এই মঞ্চত গীত পৰিৱেশন কৰিব দিয়াৰ বাবে ধন্যবাদ জোনাক পৰিয়ালৰ হৈ তোমাৰ ধন্যবাদটো মই লৈছোঁ এই যে অকণমান ছোৱালীজনী দেখিছে মন স্মৃতি মন স্মৃতি কিন্তু এগৰাকী গায়িকাই নহয় মন স্মৃতিয়ে ভাল পায় অভিনয় কৰি মন স্মৃতিয়ে ভাল পায় নাচি এইবিলাক সকলো জানিম মন স্মৃতিৰ মুখেৰে কিন্তু এতিয়া এই মঞ্চখন আগুৱাই নিওঁ মানে মন স্মৃতিৰ কণ্ঠৰ প্ৰথমটি গীতেৰে আমাৰ অনুষ্ঠানটো আৰম্ভ কৰোঁ নে কি কয় আচ্ছা মন স্মৃতি আমাক প্ৰথমতে তুমি কোনটো গান শুনাবা মই মধুমতী গোস্বামীৰ ওজুৰমলাই গীত শুনাম ৱাহ মধুমতী গোস্বামী বাইদেউৰ এই গীতটো ওজুৰমলয়া এটা চিৰসেউজ গীত মন স্মৃতিয়ে আমাক উপহাৰ দিব আহক একেলগে উপভোগ কৰোঁ
জুৰমলয়ে কোন দেশলৈ বাতৰি নিয়ে সেইটো মই নাজানো, কিন্তু এটা বাতৰি মই দিবই লাগিব। সেইটো হ'ল যে এই চিৰসেউজ গীতটি মন স্মৃতিৰ কণ্ঠত এই মঞ্চত আজি পুনৰ প্ৰাণ পাই উঠিলে। হয়তো মই একেবাৰে ভুল কোৱা নাই নেকি কয়, কিন্তু আপোনালোকে খং কৰিলেও মই এটা কথা ক'বই লাগিব, মানে মন স্মৃতিক মই আপোনালোকৰ মাজৰ পৰা অকণমান আঁতৰাই লৈ যাব লাগিব, মানে মই ল'ব লাগিব এটা চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ লগ হ'ম আপুনি, মই আৰু মন স্মৃতি। বাই। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো গানে কিয়ানেৰ এই সুৰীয়া মঞ্চখনলে, য'ত আছে আজিৰ আমাৰ অতিথি আপোনালোকৰ প্ৰিয় মন স্মৃতি। আচ্ছা মন স্মৃতি, এটা কথা গম পালো, তুমি বোলে গানৰ বাহিৰে অভিনয় কৰিও ভাল পোৱা, হয় নেকি? হয়। অভিনয় কৰিছা? হয় কৰিছো। তুমি কিহত অভিনয় কৰিছা? হয়, মই এটি মণিপুৰী ফিল্মত অভিনয় কৰিছো, ফিল্মটিৰ নাম ষ্টুপিড, আৰু লগতে মই বহুতো এলবাম গীতত মই কৰিছো। বঢ়িয়া। আৰু এই এলবামখিনি মণিপুৰী নেকি? হয়, মানে সকলো নহয়, মই অসমীয়াতো কৰিছো। বেছিভাগে মণিপুৰী? হয়, বেছিভাগে মণিপুৰী। কিন্তু মণিপুৰকে কিয় বাছি ল'লা তুমি? একচুৱেলি মোক বাছি লৈছে কাৰণ মোৰ চকুবোৰ অলপমান সৰু সৰু। হে ভগৱান, তাইক বাছি লৈছে মণিপুৰে, মোক দেখিলে বাৰু ক'ত বাছি, এই বাদ দিয়ক সেইবিলাক কথা। আচ্ছা তুমি এই মণিপুৰৰ যিখন চিনেমা কৰিছিলা মণিপুৰী ভাষাতে আছিলে চাগে? হয়। ডাইলগ মনত আছে নেকি? হয়, একদম অলপমান, এটা ৱৰ্ড মনত আছে। এটা ৱৰ্ড মনত আছে, শুনো নেকি বাৰু, শুনিয়ে লওঁ। হয়, একচুৱেলি ফিল্মটিত মোৰ দাদাই কান্দি থাকে, মই আহি পেলাই কওঁ নানচু নানচু, মানে আমাৰ ভাষাত এনেকুৱা এই চুপ থাক, এনেকুৱা হ'ব নেকি বাৰু? হ'ব পাৰে, বাৰু ঠিকে আছে। অভিনয় জগতখনতো মন স্মৃতিয়ে আগবাঢ়ি যাওক, সঁচাকৈ তাইৰ বহুত টেলেণ্ট আছে। ঠিক আছে মন স্মৃতি, এবাৰ আমাক কোনটো গান শুনাবা? মই এবাৰ আৰতি মুখাৰ্জীৰ শিলে শিলে গীতটি শুনাব চেষ্টা। বঢ়িয়া, আৰতি মুখাৰ্জীৰ শিলে শিলে ঠেকা খালে গীতটি এইবাৰ আমাক উপহাৰ দিব মন স্মৃতিয়ে। আহক আমি সকলোৱে একেলগে উপভোগ কৰোঁ।
वाओ खिले खिले ठेगा खाले निजरे पानी एसे रेंगा रंगा रोदे रंग दिले खानी हे रंगा रोदे रंग खानी दिले किंतु एखन मंचत एई गीतटिरे मन स्मृतियो आमाक किंतु रंग खानी दिले मय सागे एबारो भूल कुआ नाय नहयने बारो गतिके आहकसुन मन स्मृतिर कंठर पिसर गीतटु हुनु किंतु এটা চমু বাণিজ্যিক বিরতিৰ পাছত খুৰৰ খুপানে খুপানে খুৰৰ খুপানে খুপানে বিরতিৰ পিছত পুনৰ স্বাগতম জনাইছো গানে কিয়ানে এই খুৰিয়া মঞ্চখনলৈ মোৰ লগত আছে আজিৰ আমাৰ কনমানি এই মৰম লগা অতিথিগৰাকী মন স্মৃতি সঁচাকে গান গোৱাৰ উপৰিও মন স্মৃতি অভিনয় কৰে আৰু এটা কথা কওঁ নেকি মন স্মৃতিয়ে নাচেও তুমি ভাৰত নাট্যম কৰি আছা ন হয় মোৰ ভাৰত নাট্যম কমপ্লিট হ'ল আগৰ বছৰ হে ভগৱান ভাৰত নাট্যমো কমপ্লিট হ'ল গীতো গায় অভিনয়ো কৰে আচ্ছা আৰু কি কৰি ভাল পাওঁ তুমি মই আৰ্ট কৰি ভাল পাওঁ মই আৰ্টৰ ছেকেণ্ড ইয়াৰ কমপ্লিট কৰিছোঁ হে ভগৱান বহুত কিবা কিবি দিছা তুমি মন স্মৃতিক হ'লেও এই মঞ্চৰ পৰাই মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ মন স্মৃতি আৰু বহুত বেছি আগবাঢ়ি যাওক কিন্তু এতিয়া কথাৰ মাজতে এটা কথাটো সুধিবই লাগিব যে ইয়াৰ পিছত তুমি আমাক কোনটো গীত শুনাবা হয় মই এতিয়া জয়ন্ত হাজৰিকাৰ মোৰ মিনতি গীত বঢ়িয়া এটা চিৰসেউজ গীত জয়ন্ত হাজৰিকা মানে ৰাণাদাৰ মোৰ মিনতি মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ চুব জয়ন্ত হাজৰিকাদেৱৰ এই গীতটোৱে পুনৰ জীপাল পাই উঠিলে
আমার এই মঞ্চখনত মন স্মৃতির কণ্ঠত মন স্মৃতির প্রতিভাও আকাশ চোক তার কামনা করিল। মন স্মৃতির কণ্ঠত আরো গান শুনিম, কিন্তু বিরতির সিটো পাৰত লগ হম আপুনি মই আর মন স্মৃতি। বিরতির পিছত পুনৰ স্বাগতম জানাইছো গানে কি আনের এই সুরিয়া মঞ্চখনলে। সঁচাকৈ শ্রদ্ধার জয়ন্ত হাজরিকা দেবর এই গীতটিয়ে আজি আকৌ প্রাণ পাই উঠিলে মন স্মৃতির কণ্ঠত আমার এই মঞ্চখনত। এই সুযোগতে শ্রদ্ধার জয়ন্ত হাজরিকা দেবলৈ আমি একাজলি শ্রদ্ধা জ্ঞাপন করিল। প্রিয় দর্শক, মন স্মৃতিয়ে অকল অসমীয়াতে নহয় কিন্তু কেবাটিও ভাষাত গীত পরিবেশন করিব পারে। গ্রিন মেডিউ স্কুলত ইন্টার স্কুল লেভেলত পতা ইংলিশ গীত কম্পিটিশনত পুরস্কার বুটলিবলৈ সক্ষম হয়েছে আমার আজির অতিথি মন স্মৃতি। মন স্মৃতিয়ে অভিনয় করে, নাচে, গীত গায়। ও, অভিনয় বলে কোথায় মনত পড়ছে, তুমি মঞ্চত অভিনয় করেছো মন স্মৃতি? হয়, মোর গুরু সঞ্জীব বুড়াগোহাঁই স্যার, তেওঁৰ লগত মই এটি হেৰি কৰিছিলোঁ, নাটক কৰিছিলোঁ, পৰুৱাৰ প্ৰচেষ্টা উৰহিৰ ৰু, আৰু লগতে মই বেহৰবাৰী আউটপোষ্টত তিনিটা চাৰিটা এপিছড কৰিছোঁ। ৱাও, এইটো বয়সতে ইমানখিনি প্ৰতিভাৰ অধিকাৰী আজিৰ আমাৰ অতিথিগৰাকী। বেছি কথা পাতি আপোনালোকৰ সময়বোৰ নষ্ট নকৰোঁ, মোৰ ওপৰত খঙে উঠিব চাগে। আচ্ছা মন স্মৃতি, এইবাৰ তুমি আমাক কি শুনাবা? মই এইবাৰ তুলসী কুমাৰৰ হিন্দী গীতটি গাবলৈ চেষ্টা কৰিম। আমি গম পালোঁ তেওঁ ইংলিছ গান গায়, অসমীয়া গান গায়। এইবাৰ আপোনালোকক শুনাব এটি জনপ্ৰিয় হিন্দী গীত। আহক একেলগে শুনো। Thank you.
প্রিয় দর্শক, সচাকে মনস্মৃতি কণ্ঠর এই হিন্দী গীতটে মোক আপ্লুত করিলে, মোৰ দৃঢ় বিশ্বাস আপোনালোককো নিশ্চয় আপ্লুত করেছে। গতিকে এই মঞ্চৰ পৰাই মই শুভকামনা জানাইছো মনস্মৃতিক, যে মনস্মৃতির প্রতিভায় ভবিষ্যতে পর্বতর শিখর চুয়ক। এই মইনো কি কৈ থাকো। আচ্ছা মনস্মৃতি, তুমি তোমার শ্রদ্ধার দর্শকক কি কবা? হয়, মোৰ শ্ৰদ্ধাৰ দৰ্শকসকললৈ মই আশা কৰোঁ কি মোৰ যদি আপোনালোকৰ এই অনুষ্ঠানৰ যোগেদি মই আপোনালোকক অলপমানো মনোৰঞ্জন দিব পাৰিলোঁ, তেনে আপোনালোকে মোক আশীৰ্বাদ কৰিব যাতে মই ভৱিষ্যতে এগৰাকী প্ৰতিষ্ঠিত কণ্ঠশিল্পী হওঁ। ৱাহ, পেছন সঁচাকৈ এগৰাকী প্ৰতিষ্ঠিত কণ্ঠশিল্পী হোৱাৰ মন তোমাৰ হ'ব নহয়নে? কাৰণ আপোনালোকৰ আশীৰ্বাদ, আমাৰ শুভকামনা সদায় মনস্মৃতিৰ লগত আছে। কিন্তু প্ৰিয় দৰ্শক, এইখিনিতে আপোনালোকে বেয়া পালেও মনস্মৃতিক আঁতৰাই মই লৈ যাবই লাগিব, কাৰণ এই অনুষ্ঠানটো আমি ইমানতে সামৰিবই লাগিব। কিন্তু মই কথা দিলোঁ, পুনৰ মই আহিম এগৰাকী নতুন কণ্ঠশিল্পী লৈ এই মঞ্চত। গতিকে চাই থাকিব গানে কি আনে সিয়ন্তু। খুপানে খুপানে